এতিয়ালৈকে দুইটা বডিয়ে আমাৰ মৰ্গত আছে। এতিয়ালৈকে তেওঁলোকে জনোৱা মতে যে অহা শুক্ৰবাৰে তেওঁলোকৰ ডাঙৰ ভনীয়েকজনী অহাৰ কথা আছে, তেতিয়ালৈকে ৰোৱাৰ কথা, কিন্তু এতিয়ালৈকে ডিচিশ্যন লোৱা নাই। হয়তো আজিও তেওঁলোকে হেৰি কৰিব পাৰে, শ্মশানত নিব পাৰে, কিন্তু আমাক অতি কম সময়ৰ ভিতৰত জনোৱাৰ কথা। গতিকে এতিয়ালৈকে আমি জনামতে অহা শুক্ৰবাৰলৈ তেওঁলোকে ৰ'ব, আৰু যদি তেওঁ অহাত দেৰি হয় তেতিয়াহ'লে আজিয়ে কমিউনিকেট কৰিব। এতিয়ালৈকে অহা নাই, আৰু দুঘণ্টাৰ পিছত গম পাব যে তেওঁ শুক্ৰবাৰে আহি পাবনে নাই। যদি আহি নাপায় তেতিয়াহ'লে আজিয়ে হয়তো শ্মশানলৈকে লৈ যাব। অঁ, নিশ্চয় আছে। আমাৰ এতিয়া অলপ আগতে তেওঁলোকৰ ঘৰৰ যিগৰাকী ইয়াত ডক্টৰ আছে তেওঁলোকৰ লগতো যোগাযোগ কৰা হৈছে, আৰু তেওঁলোকৰ যিখিনি অঙহী বঙহী আছে, ৰিলেটিভ আছে, তেওঁলোকৰ লগতো কথা পতা হৈছে। এতিয়ালৈকে তেওঁলোকে মানে খাটাং হোৱা নাই যে আজিয়ে লৈ যাব, শ্মশানত নিবনে নিনিয়ে। গতিকে তেওঁ ডাঙৰ ভনীয়েক বাহিৰৰ পৰা অহাৰ কথা আছে, গতিকে তেওঁ অহাৰ নিৰ্দিষ্ট টাইমটোৰ ওপৰত বেছ কৰি লৈ পেলাই শুক্ৰবাৰলৈ ৰ'ব পাৰে বা আজিও শ্মশানত নিব পাৰে। একেলগে দুইজনেৰে একেলগে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব। এতিয়াতো তেওঁলোকে আমাৰ লগত যোগাযোগ কৰা মতে কিছু সময়ৰ পিছত আহিব। তেওঁলোকে অহাৰ পিছত আমি গোটেইখিনি ডিটেইলছত গম পাম আৰু। হয়, সেইটোৱে তেওঁলোকৰ লগত হোৱা যোগাযোগ মতে মই এইখিনি কথা কৈছোঁ। তেওঁলোকে এতিয়ালৈকে খাটাং হ'ব পৰা নাই যে আজি লৈ যামনে দুদিন ৰাখিম। ইয়াত থাকিব, ইয়াৰ মৰ্গত থাকিব, ইয়াৰ মৰ্গত ৰাখি ইয়াৰ পৰা শুক্ৰবাৰে লৈ যাব। সেইটো কথা ইয়াতে গুৱাহাটীতে কৰিব। আৰু দুঘণ্টামান পিছত আমি গম পাম যে একচুৱেলি তেওঁলোকে ডিচিশ্যনটো কি ধৰণে ল'ব। আছিলে তেওঁলোকৰ দুটা পৰিয়ালৰে মানুহ আছিলে, আৰু তেওঁলোকক আছুতীয়াকৈ এটা ৰুম দিয়া হৈছিলে। যিহেতু দীঘলীয়া ট্ৰিটমেণ্ট আছিল, দুমাহ ধৰি তেওঁলোকে ট্ৰিটমেণ্ট কৰি আছে, গতিকে তেওঁলোকে এটা আছুতীয়া ৰুম বিচাৰিছিলে, আৰু সেইমতে আমি ছিক্স ফ্ল'ৰত এটা ৰুম দিছিলোঁ। আৰু তাতে তেওঁলোকৰ ৰিলেশ্যনৰ মানুহখিনি আহিছিলে, কাৰণ আই চিউত অনবৰতে থাকিব নোৱাৰে, গতিকে সেইকাৰণে তেওঁলোকে সেই ৰুমটোত থাকিয়ে তাৰ পৰাই চোৱা চিতা কৰি আছিলে। ডেফিনেটলি না, তেওঁলোকৰ আমি যেতিয়াৰ পৰা ইয়াত ট্ৰিটমেণ্টত চলি আছে, মই শিলাদিত্য তেওঁৰ লগতো ভালদৰে কথা পাতিছোঁ, তেওঁৰ লগত খুব সুন্দৰভাৱে কথাখিনি প্লেনিং কি কৰিব, তেওঁ গোটেইখিনি জানে আগৰ পৰা। আৰু আমি তিনিদিনমান আগৰ পৰা আমি কৈছোঁ যে পেচেণ্টৰ ডিটেৰিয়েট কৰিছে, যিকোনো মুহূৰ্ততে হয়তো শেষ নিশ্বাস ত্যাগ কৰিব, সেইখিনি কথা তেওঁলোকে মেণ্টেলি প্ৰিপেয়াৰ্ড, আৰু গোটেইখিনি মানুহে তেওঁলোকে আলোচনাও কৰি আছে। কিন্তু যোৱাকালি যিটো ঘটনা সংঘটিত হ'ল, এই ঘটনা হয়তো আনএক্সপেক্টেড, কোনেও ভবা নাছিলে এনেকুৱা ধৰণৰ ঘটনা এটা সংঘটিত হ'ব বুলি। কিন্তু তেওঁৰ পৰাও আমি যিটো কথা বতৰা পাতিছিলোঁ আগৰ পৰা, তেওঁ সুন্দৰ নৰ্মেলভাৱেই কথা পাতি আছিলে, গতিকে একচুৱেলি আনএক্সপেক্টেড শক্তিশালী পদ, এটা পাৱাৰফুল পোষ্টত আছে, তাৰ পিছতো তেওঁৰ এই নিসংগতা যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিষয়টোক লৈ। আচলতে প্ৰত্যেকজন মানুহৰে মেণ্টেল ষ্টেবিলিটিটো বেলেগ বেলেগ থাকে, গতিকে তেওঁৰ যিটো মেণ্টেল ষ্টেবিলিটি সেইটোৰ লৈ সন্দেহজনক হয়। হয়তো তেওঁ আগৰ পৰাও হয়তো কিবা প্লেন ভাবি আছে, আমাক হয়তো প্ৰত্যক্ষভাৱে প্ৰকাশ কৰা নাই, সেইটোও হ'ব পাৰে। দুই নম্বৰ কথা, সেই মুহূৰ্তত যেতিয়া তেওঁৰ পত্নী খুব তেওঁৰ লগত বেছি ভাল সম্পৰ্ক আছিল বুলি আমি গম পাইছিলোঁ, গতিকে তেওঁৰ পত্নী যেতিয়া তেওঁৰ সন্মুখতে শেষ নিশ্বাস ত্যাগ কৰিছে, হয়তো সেই দুখটো তেওঁ সহিব নোৱাৰিলে, আৰু নোৱাৰি হয়তো শেষত এনেকুৱা ধৰণৰ ডিচিশ্যন লৈছে। গতিকে এই কথাটো এতিয়াও সন্দেহজনক কথাটো যে কি
তেওঁ সেই ডিচিশ্যনটো আগৰ পৰাই লৈছে নে সেই সেই মুহূৰ্তত লৈছে সেইটো আমি ক'ব নোৱাৰিম। না মই যিখিনি গম পাইছোঁ তেওঁ আমাৰ ইয়াত অহাৰ পিছত বা আগৰ পৰা তেখেতক জানো, গতিকে সঁচাই খুব ভাল সম্পৰ্ক লৈ তেওঁলোকে বজাই ৰাখিছিলে আৰু ফেমিলিটো খুব আইডিয়েল ফেমিলি, খুব সুন্দৰ ভালভাৱে তেওঁলোকে জীৱন নিৰ্বাহ কৰিছিলে। গতিকে ইয়াত কোনো সন্দেহ নাথাকে যে তেওঁলোকৰ মাজত কিবা হেৰি আছে বুলি, কিন্তু ভাল সম্পৰ্ক লৈ তেওঁলোকে আছিলে। সেইটো তাৰে ফলশ্ৰুতি হয়তো এইটোও হ'ব পাৰে, তেওঁৰ এইটো নিসংগতা ফিল কৰিলে আৰু সেইটো কাৰণেই এই ধৰণৰ ঘটনা সংঘটিত হ'ল। ডেফিনেটলি ডেফিনেটলি।